नमस्कार, मैं सुवर्णा सुवर्णा ब्लॉग में स्वागत जाना आज मैं एक सुंदर भिडिओ लिखी टुकुरा चराइ विषय आपन लोग अवगत करा। टुकुरा चराइ सचराचर ताती चराइ बुलियो जाना जाए और इंग्रजीत वेवर्स बार्ड्स बुलियो जाना जाए। तेओलोके सुंदर बास आछे। ए चराइ विधर आमार गांव माने इमान आछे, धुनिया के हारी पाती तामुल गस नारिकल गस सुंदर भावे बास आजि हाजी आछे। मैं आज आपन लोग এই চৰাই বিধৰ বাহ আৰু কেনেদৰে সিহঁতে জীৱন যাপন নিৰ্বাহ কৰে মই তাৰ বিষয়ে এটা সুন্দৰ ভিডিঅ' আপোনালোকৰ ওচৰত আগবঢ়াম। চাই থাকক, মোৰ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। বসন্তকাল আগমনৰ লগে লগে এই চৰাইটোৱে বাহ সাজা আৰম্ভ কৰে। এই চৰাইটোৰ বৈজ্ঞানিক নাম হ'ল টিচিয়াছ ফিলিপাইন, এই ইংৰাজীত ৱেভাৰ বাৰ্ডছ বুলিও জনা যায়। প্ৰথম অৱস্থাত চৰাইটোৱে বাহ সজাৰ গছৰ পাত এটি আধাৰ পাত হিচাপে লয়। পুনতে সেই পাতটো ফালি এডাল ওলম সাজে। ওলমডাল মাছ কৰি দুটা মুখৰ বাহটো কাম আৰম্ভ কৰে। তাৰ পিছত ওলমডালত সুতৰ ভৰ দি বাহটো নিয়াৰিকৈ সাজিবলৈ লয়। বাহটোৰ ওলম আৰম্ভ কৰা স্থানত দুকাষে কেঁচা মাটি বা গোবৰ তুলি থোৱা দেখা যায়। বাহটো বতাহত প্ৰথমে সম্ভালিত হৈ থাকিবৰ বাবে হয়তো সিহঁতে কেঁচা মাটি বা গোবৰ আঁতি ৰাখে। বাৰু, এতিয়া মই এটা কথা সোধোঁ, এই টুকুৰা চৰাই যে বাহ সাজোঁতে ইমান হুলস্থুল কৰে, আন চৰাই যে বাহ সাজিলে যে হুলস্থুল নকৰে, কিয় কৰে জানেনে বাৰু আপোনালোকে? ঠিক আছে, ময়ে বাৰু কওঁ, শুনকচোন। যেতিয়া মতা চৰাইটোৱে বাহ সাজি থাকে সেইখিনি সময়ত মুগাবৰণীয়া মাইকী চৰাইজনীয়ে বাহটো চাবলৈ আহে। সেইখিনি সময়তে মতা চৰাইবোৰে পাখি মাৰি কৰা কোলাহলৰ তীব্ৰতা বৃদ্ধি পায়। সেইবাবেই টুকুৰা চৰাইয়ে বাহ সজা স্থলীত সিহঁতৰ মাতে ৰজন জনাই থাকে। এই মাইকী চৰাইকেইজনীক আকৰ্ষিত কৰিবলৈ মতা টুকুৰা চৰাইবিলাকে এমুখীয়া আৰু বা দুমুখীয়া বাহ সাজে। এওঁলোক এগৰাকী নামঘৰৰ নামঘৰীয়া আৰু এগৰাকী গাঁৱৰ জ্যেষ্ঠ। তেওঁলোকৰ মুখৰ পৰাই শুনো আহোঁ। এই চৰাইটো টুকুৰা চৰাই। টুকুৰা চৰাই বাহটো নিখুঁতকৈ তামোল নাৰিকলৰ পাত তাৰ আঁহবিলাক ধুনীয়াকৈ আঁহবিলাক আনি আনি সিহঁতে বৰ ধুনীয়াকৈ গুঠি এই বাঁহটো নিখুঁতভাৱে তৈয়াৰ কৰে। নিখুঁতভাৱে তৈয়াৰ কৰি তাত তেওঁলোকে কণী পাৰি পোৱালি জন্ম দিয়ে আৰু ইয়াত পানী নোসোমায়, বৰ ধুনীয়াকৈ বনায় নিখুঁতভাৱে। আৰু সেইকাৰণে টুকুৰা চৰাই পক্ষীকুলৰ অভিযন্তা বুলি কোৱা হয়। এই টুকুৰা চৰাইটোক পক্ষীকুলৰ অভিযন্তা বুলি কোৱা হয়। শ্ৰেষ্ঠ চৰাই, শ্ৰেষ্ঠ চৰাই বুলি কওঁ। ইমান নিখুঁতভাৱে বৰ ডাঙৰ ডাঙৰ চৰাইও আছে, কিন্তু ইহঁতে অকণমান চদা চৰাই, টুকুৰা চৰাই। কিন্তু ইহঁতৰ নিচিনাকৈ নিখুঁতভাৱে এই বাঁহটো বনাব পৰা চৰাই বহুত কম। এই চৰাইটোৱে শ্ৰেষ্ঠ চৰাই, আমি জনাত দেখাত সৰু, কিন্তু তাৰ জ্ঞানটো বহুত ডাঙৰ, বহুত ডাঙৰ জ্ঞানটো, জ্ঞান ডাঙৰ। সেই কাৰণ বান্দৰ হৈ আজি তেওঁলোকে ঘৰ বান্ধিব পৰা নাই। তেওঁলোকে আজি এই সৰু চৰাইটো হৈ ঘৰ বান্ধি নিজে থাকিব পৰা কৰিছে। তাঁতী চৰাই নামেৰে জনাজাত এই চৰাইবিধ পুৰা বিশ্বত 70 বিধমান প্ৰজাতি আছে। 20 প্ৰধান জীৱৰ বাবে ইহঁতে ঘন বসতি অঞ্চলত বাস কৰে। য'ত মানুহ থাকে তেওঁলোক তাতে থাকে, কিন্তু খেতি বাতি কিছু অনিষ্ট হয়। কিন্তু বৰ্তমান এইবোৰ লুপ্ত হ'ব ধৰিছে। খোজা টুকুৰা চৰাইবিধ আমি সদায় যত্ন কৰিব লাগে যে আমি এই চৰাইবিধ কেনেকৈ ধৰণে সংৰক্ষণ কৰিব পাৰোঁ। আমাৰ এই অসমৰ পৰা, এই পৃথিৱীৰ পৰা এই চৰাইবিধ নোহোৱা হ'ব ধৰিছে লাহে লাহে। এতিয়া বৰ্তমান খুব কম সংখ্যকহে চৰাই আছে, য'ত চহৰ অঞ্চলত দেখাই নাপায়, গাঁও অঞ্চলতহে দেখা পায়, খুব কম কম ঠাইত। এই চৰাইবিধ যাতে আমি কিদৰে সংৰক্ষণ কৰিব পাৰোঁ তাৰে আমি সজাগ হ'ব লাগে। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিব ওলাইছোঁ। মোৰ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। ন